প্ৰথমতে সকলোকে নমস্কাৰ জনাইছো লগতে স্বাগতম জনাইছো অন্য এটা ভিডিঅলৈ আজি আপোনালোকলৈ লৈ আহিছো সোৱাদেৰে ভৰা তিতা কেৰেলা এটা ৰেচিপি তিতা কেৰেলা যি সকলে খাই বেয়া পায় মই আজি যেটো পদ্ধতিয়ে আপোনালোকক দেখুৱাইছো তেনে ধৰণে বনাই খাই চাবচোন সঁচাকৈয়ে কৈছো বহুত টেষ্টি আহক তেনেহলে মই তিতা কেৰেলা গিটা কেনে ধৰণে কাটিছো তাকে অকমান আপোনালোকক দেখুৱাও আৰু বাকিখিনি কি যোগাৰ কৰি লৈছো সকলোখিনি দেখুৱাই যাম আপোনালোকে চাই যাওক এয়া চকচোন তিতা কেৰেলা গিটা মই কেনে ধৰণে গুটিখিনি উলিয়াই পেলাইছো সম্পূৰ্ণ একেবাৰে ফালি পেলোৱা নাই অলপ ফালি লৈ এনে ধৰণে গুটিখিনি উলিয়াই পেলাইছো ইয়াত তিতা কেৰেলা 1 কিলো আছে এতিয়া মই গুটাই লৈছো আদা নহৰু জলকীয়া সকলোখিনি এতিয়া মই এয়া চক তিতা কেৰেলা গুটিখিনি উলিয়াই থৈছিলো যে গুটিখিনি এতিয়া মই মিক্সি খৰাত সুন্দৰকে পিছি লম তিতা কেৰেলা মই যেটো ৰেচিপি বনাবলৈ গৈ আছো এনে ধৰণে মছলাখিনি পিছি লব লাগিব আদা নহৰু জলকীয়া পিয়াজ এয়া ভোট জলকীয়া দুটা দি দিছো অকমান জ্বলা হলে খাই বহুতে ভাল লাগিব হেহে দি দিছো লগতে পিয়াজখিনি টুকুৰা টুকুৰকে কাটি লোৱা হেয়াও মিক্সি খৰাত সুন্দৰকে এতিয়া মই মছলাখিনি যোগাৰ কৰি লৈছো বাকি তিতা কেৰেলাখিনি ধুনীয়াকে ধুই পখালি ওচৰতে ৰাখি থৈছো আপোনালোকক দেখুৱাই আছো কি কৰিম এয়া চক টুকুৰা টুকুৰকে কৰি ললো যিহেতু বহুত দীঘল আছিল এতিয়া অলপ বইল কৰি লম এয়া মছলা দেই ৰেডি কৰি ললো এফালে বেচন গুটাই লৈছো এয়া হালধি ৰেড চিলি অলপ ধনিয়া গুড়া অলপ জিৰা গুড়া অলপ লৈছো আৰু মানে মছলা আৰু কিবা কিবি যোগ কৰিব পাৰি কিন্তু মোৰ ওচৰত যিমানখিনি আছে তাৰে অলপ লৈছো মানে বিশেষকে আমাৰ ফেমিলিটোত মানে কম মছলা খায় হেতু সকলোৱে জানে মছলাখিনি এটা বাটিত ধুনীয়াকে ডাঠকে গুলি ললো এতিয়া সোৱাদ অনুসৰি নিমখ দি দিছো এয়া যিহেতু তিতা কেৰেলা 1 কিলো আছে হেহে মই তাৰ জোখমতে মছলাখিনি ৰেডি কৰিছো আৰু তিতা কেৰেলা গুটিখিনি দেখিলে আপোনালোকে পেলাই দিয়া নাই পিছি লৈছো আৰু তিতা কেৰেলাখিনি হাফ বইল কৰি লৈছো এয়া চক কেনে ধৰণে কাটিলো হেয়া দেখুৱালে লগতে অলপ নিমখ যোগ কৰি দিছো মানে নিমখটো কিয় দিছো জানেনে মই এক সাইডে বেচনখিনি মানে মছলাখিনি লগাম ন এক সাইডে কিন্তু একো লগাব নোৱাৰো যে হেহে অলপ নিমখ হৈ থাকিলে খাই ভাল লাগিব এয়া হাফ বইল কৰি লোৱা বেঙেনাখিনি মই এটা খৰাহিত মানে পানীটো শুকাবৰ বাবে এনে ধৰণে লৈছো ইতিমধ্যে মানুহজনৰ ভাত খাবলৈ হৈছে হেহে গৰমে এনে ধৰণে মছলা ভৰাই দিছো একেবাৰে গৰমে মছলাখিনি এনে ধৰণে ফ্ৰাই নকৰিলেও হয় মই মানে লৰালৈ হৈছে যে হেহে কৰিছো এয়া সব গুটেখিনি এটা ঠাণ্ডা হৈ গল এতিয়া এনে ধৰণে গুটে মছলাখিনি ভৰাই একদম ধুনীয়াকে সজাই লৈছো এয়া আপোনালোককো দেখুৱাইছো আৰু চাও কেনেকৈ খাই সঁচাকৈ বহুতেই ভাল লাগে বৰ মানে টান ৰেচিপি নহয় এটো তেনিয়ে সহজ আৰু লগতে কিছুমান মছলা প্ৰয়োজন হয় আৰু এয়া সব দেখিবলৈ ইমান ধুনীয়া লাগিছে বনাই গৰমে ভাতৰ লগত খাবলৈ দিয়কচোন ঠাণ্ডা ভাত হলো বা গৰম ভাত হলো কিন্তু এই তিতা কেৰেলা ফ্ৰাইটো গৰমে খাবলৈ দিয়ক কিমান টেষ্টি
বন্ধু বান্ধৱীসকল কেনেকুৱা লাগিলে মোৰ এই তিতা কেৰেলা বনোৱা পদ্ধতিটো আপোনালোকে জনাবলৈ নেপাহৰিব লগতে এই যে জলকীয়াকেইটা দেখিছে এইকেইটাটো এই অলপ মছলা বাছিলে যে এনেকৈ ভৰাই ভৰাই গোটেইকেইটা ফ্ৰাই কৰিম এনে ধৰণে খাবলৈও সঁচাকৈ বহুতেই টেষ্টি আপোনালোকে যদি কোনোবাই মন কৰিছে খাই চাব তাৰপাছত মোক জনাবলৈ নেপাহৰিব আজি ভিডিঅ'টো চাই কেনে লাগিলে এনে ধৰণে ভাত কেৰেলা আৰু লগতে তিতা কেৰেলা আৰু আপোনাৰ এনে ধৰণৰ জলকীয়া যিকোনো জলকীয়া এনে ধৰণে মছলা বনাই ভৰাই অলপ ফ্ৰাই কৰি খাই চাবচোন বহুত টানকৈ ফ্ৰাই কৰিব নালাগে অলপকৈ কৰিব এয়া চাওক মই কেনে ধৰণে ফালি লৈছোঁ ফালি লৈ এনে ধৰণে ভৰাইছোঁ হাতখন কিন্তু চাবোন দি ভালকৈ ধুব লাগিব নহ'লে মোৰ 12 13 14 15 সকলোখিনি বাজিব নহয়নে কেনেকুৱা লাগিলে জনাবলৈ একেবাৰে নাপাহৰিব দেই এয়া চাওক ৰেডি কৰি লৈছোঁ আৰু অলপ পাছত এতিয়া মই ভাজিম তাৰপিছতে দুপৰীয়া গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিম কেমেৰাত বন্দী কৰি আপোনালোকলৈও আগবঢ়ালোঁ যদি আপোনালোকে চাই ভাল পাইছে বা পদ্ধতিটো পছন্দ হৈছে এবাৰ মোক জনাব আজিলৈ আহিছোঁ বাই বাই